Sentuh mari deh lo. Lo logai di tasot di. Ei kon dorak mati bor kane photo frame bonai nisu. Pot look de. Kene oka lagise apnal. Khabar. Uthaisu. Tension na labo. Aku eta notun video loi apnalokor short ahi golu biar video loi kali mehendi asile ya mehendi akilu ejoni muk eta boye phul aki dise sasun agor dinot je ami phul aki silu boye tena ka phul aki dise ekhini mor bhagin te aki dise color uthise baru den ho kali mehendi gol aji huse jurun porita bolu onno eti notun video loi apnalok saratam janaisu aji jurunor etia jabo ready homaru laheke tar starting video tu boli kori dio eto ganot video tu korisu video tu sabo hekhole ke etia mor logan koyasu talareke koinar mane photo বনাবল লাগে যিখন বিয়াত মানে ডরাকে আজি দিব লাগিব বিয়া ডরা আহিবৰ কাৰণে চিটি দিয়ে এখন আজি গলে পৰা ফ্ৰেম টাইপৰ দি দিয়া যে সিখনৰ কাৰণে ফটো উঠাব লাগে কইনা ডিএছএলআৰ বা কেমেৰামেন মাতা নাই সেই কাৰণে মই একপি ফটো উঠাই আহো তলত কৈ তাৰ পিছত ৰেডি হৈ আপোনালোকক লগ পাই আছে একদম পুৰা পুৰা ফুল ড্ৰেছত লগ পাই আছে সেইটো কৈ ভিডিওটো হ'ল লাগে আৰু আপোনালোকে মোৰ এই ভিডিওবোৰ যদি ইউটিউব চেনেলত চাই আছে মোৰ বনিতা বুবুৰ ব্লগ বুলি আছে মোৰ চেনেলটো যদি চাই আছে প্লিজ সকলোৱে সাবস্ক্রাইব কৰি দিব শেয়ার কৰি দিব আৰু যদি ফেসবুক মানে প্ৰোফাইলত বা পেজত চাই আছে সকলোৱে মোৰ পেজ প্ৰোফাইলটো ফলো কৰি দিব সেইটো কৈ ভিডিওটো হ'ল লাগে দেখা আছে সব সিলিন্ডাৰ পানীৰ এইবিলাক সব ভৰ্তি কৰি থৈ দিছে সাবছি হৈছে জোৰণ তাৰ কাৰণে ৰান্ধনীয়ে পুৰা আমাৰ ৰাতিপুৱাৰ পৰাই ৰান্ধা বঢ়াত লাগি গৈছে পুৰা ব্যস্ত হৈ আছে আমাৰ অহা যোৱা ঠাইখিনিতে পুৰা ৰান্ধা বঢ়া কৰি আছে এতিয়া মই গৈ আছোঁ কইনাহঁতৰ ঘৰলৈকে আমাৰ কইনাৰ মেকআপ চলি আছে মেকআপ আৰ্টিষ্ট আজি মই ফাৰ্ষ্ট টাইম দেখিছোঁ দেই দেখা নাই বাৰু আগতে মোৰ কমপ্লিট লুক মই পুৰা ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে আমার কইনার কমপ্লিট লুক দে কেনেকা লাগিছে আপনাদের জানাবসুন কমেন্টত কইনা পিছফালে ঘুরি দিয়া আজি অরণি দিবা লাগবো নপাটো দেখা নাপায় হাহি দি হাহি দি হাহি দি দে হ্যাঁ কইনার ভাই আমাকে ভিডিও উঠে রাখবা লাগে বলে এখানে রাখছো দে না আজি তোমার ভন্টির বিয়া কই দিয়া অল্পমান জোরণ আছে কলমে পার হয়ে যাক ভগবানের ওচরত মই প্রণাম জানাইছো জানাইছো হবু দে ইফালে অবয়েকত আমার জোরণ দিবর কারণে দরা ঘর মানুষ আহি উপস্থিত হল কইনা ঘর আমার ভাই আইছে আমার ভাই আমার ভাই আইছে এতিয়া দৰা ঘৰৰ মানুহখিনি আগবাঢ়িহি আছে কইনাৰ মাকেও গেটত ৰখি আছে ধূপ চাকি তামোল পাণ লৈ আগবঢ়াই এতিয়া লৈ যাব মণ্ডপৰ ভিতৰলৈকে এতিয়া কইনাৰ মাকে আগবঢ়াই আনি আছে দৰা ঘৰৰ মানুহখিনিক মেইন মণ্ডপৰ ভিতৰলৈকে লৈ যাব আমাৰ ইয়াতো এখন থাপনা পাতি থৈ দিয়া আছে সেই থাপনাৰ আগফালে মানুহখিনিয়ে বহিব তাত বহি তাত জোৰণ দিব জোৰণৰ গোটেই নিয়মখিনি আপোনালোকক দেখাই আছোঁ আৰু আগৰ ভিডিঅ'টো মোৰ নিয়মবোৰ দিয়া আছে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ অকণো স্কিপ নকৰিব ভিডিঅ'টো সেইফালেকে চাব এতিয়া জোৰণৰ বস্তুখিনি থাপনৰ আগফালে নিয়ম কৰি তেনেকৈ থৈ দিলে এতিয়া মানুহখিনি বহা হোৱাৰ পিছত গোটেই মানুহখিনিক চাহৰ যোগাৰ কৰা হৈছে চাহ দিব আপনি সবতে আছে দিয়ক ভিনেক একদম নাম্বার ওয়ান ভিনেক ভিনেকে সবতে আছে ভিনেকক সবতে উঠে দিম আর মই ইফালে এই ভিডিওটো কোনে মনে মনে কইলে মই গমে নাপালো ভাইটিয়ে মোক দিছে আনফালে আমার বাইদেউজনী যে আহিছিলে মা আৰু জেঠিমাই বোলে ফটো উঠে এইজনী বাইদেউ হৈছে মাৰ ডাঙৰ বায়েকৰ ছোৱালী হয় বৰপেটাৰ পৰা আহিছে এইখন দৰাক মাতিবৰ কাৰণে ফটো ফ্ৰেম বনাই আনিছো প্ৰতিভা সুমি সেয়া দৰাক এতিয়া জোৰণ দিয়াৰ পিছত দৰাক মাতিব লাগিব এইখন দি লগৰী দুটা নাচিল ইয়াৰ দুটা কি কিহৰ হিমন্ত মামাই যে 10,000 দিব সেই যে কামত দিছিলে এই দুটাই 10,000 পাইছা নাই 10,000 পালোৱে দিছে আহক লগে লগে দি দিছে বিয়া খান ইমান কষ্ট কৰি খাব আহিছে না সেইকাৰণে আজি দিছে জোৰণ দিয়াই নাই এতিয়া আমি ৰখি আছোঁ আৰু
এইফালে দৰা ঘৰৰ মানুহ আৰু কইনা ঘৰৰ মানুহ তেনেকৈ মুখামুখিকৈ বহিছে। এতিয়া তামোল পাণ আদান প্ৰদান কৰিব লাগে। এতিয়া আমাৰ জেঠিমায়ে তামোল দি আছে, তামোল পাণ দি আছে। আনফালে ইহঁতে ভাগিনীয়েকজনীয়ে কইনাজনীক মাতিব যাবৰ কাৰণে ৰেডি হৈছে। মাহীয়েকো কৈছে এয়া কইনা মাতি কইনা ৱেইট কৰি আছে। এইফালে আমাৰ আজি কইনা আহি ৰেডি হৈ গ'ল মণ্ডপত জোৰণৰ কাৰণে। এতিয়া জোৰণ ল'ব ইয়াতে কইনা আহি ইয়াৰ পীড়াখনত বহি ল'লে। গোটেই মানুহখিনি বহি লৈছে। এতিয়া কইনাক জোৰণ দিয়া পৰ্ব আৰম্ভ কৰিব নিয়মখিনি। কইনাই আজি ফাৰ্ষ্ট টাইম মেকআপ কৰিছে। আগতে তেনেকুৱা ধৰণে একো মেকআপ কৰি পোৱা নাই। এনেই ছোৱালীজনী চিম্পুল হয়, আগত মেকআপ কৰি তাই খুব বেয়া পায়। আজি মেকআপ কৰিছে, খুবেই ধুনীয়া লাগিছে। আপোনালোকে কমেণ্ট কৰিব। আজি পিছে দৰা অহা নাই। কই দৰাৰ ভাগিনীয়েকে সিন্দুৰৰ পুত দিলে, সিন্দুৰ পিন্ধাই দিলে। কিছুমান জোৰণত আজিকালি আহে, সিহঁতৰ অহা নাই। কিন্তু ভাগিনীয়েকে সিন্দুৰ পিঠাতে, আগৰ কিন্তু নিয়মমতে ভাগিনীয়েক বুঢ়াই পিন্ধাই দিছিলে। এতিয়া সেই নিয়মবোৰ অকণমান সলনি হৈছে। সোণৰ গহনা পাতি আদি কৰি গোটেইখিনি পিন্ধোৱা হৈ গ'ল। ফুটো দিলে, সিন্দুৰৰ ফুট দিলে ভাগিনীয়েকে। এতিয়া কাপোৰ কানিখিনি দি বাকীৰ পিছত তামোল পাণ কল যি আনিছিলে গোটেই বস্তুখিনি, মাছ আদি কৰি গোটেইখিনি চোৱাব। এতিয়া বস্তুখিনি দি আছে, কাপোৰ কানি যি আনিছে। বেলেগ বেলেগ বস্তু আছে নহয় তাতে, আৰু বেঙেনাখিনি দিবি খাব পাইছে। হাতৰ তলেদি সোমাই দিয়া। এতিয়া বেক চাইডত থকা মানুহখিনি উঠি আছো দেই। হাই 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 তামোল পাণ। জেঠিমা উঠাই দিছো দে। জেঠিমা বহুত খং কৰি আছে। ডগ্ৰি ডগ্ৰি গালি পাছে সেইকাৰণে আপোনাক উঠাই দিছো। ডগ্ৰি গালি পাছে না।
দৰা ঘৰৰ ফালৰ নিয়ম আছিলে সৰু কিছু এটা লৈ মিঠাই খুৱাই দিব লাগে কইনাই, কিন্তু সৰু নাপালে গোটেই একে আমাৰ বুদুলিকে মিঠাই খুৱাই দিব। এ আমাৰ বৌ মিঠাই বিলাই আছে কিন্তু আমাক দুটাক দেইনা নাই, গ্যারান্টি নাই, পিছ ফালে আছো। আমাক দুটাক নাপাই হেৰবি আৰু বেলেগ অলপ অলপ মই আমাৰ গেৰ খাবাই নাপাওঁ। ভিডিঅ' কৰাৰ উপৰঞ্চিও মোৰ ভাগত আকৌ এটা কাম পৰি গ'ল, দৰা ঘৰৰ পৰা যিখিনি মিঠাই আনিছিলে গোটেইকে অলপ অকণ অকণকৈ পকাই দিব লাগে গোটেইখিনিকে, সেই তাকে কৰি আছোঁ। এতিয়া কইনাৰ জোৰণ দিয়া সম্পূৰ্ণ হৈ গ'ল, এতিয়া গোটেই ৰাইজক সেৱা কৰিব লাগে কইনাই, তাৰপিছত দৰা ঘৰৰ মানুহে ভাত খাব, ভাত পানী খাই তাৰপিছত কইনা ঘৰৰ মানুহে খাব, লাহেকৈ বিদায় ল'ব। আৰু ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সকলোৱে সকলোকে চাব দেই। কইনাই এতিয়া আমাৰ দৰা ঘৰৰ মানুহখিনিৰ লগত পূৰা ফটোশ্বুট কৰি আছে, এতিয়া তাহাঁতে ইহঁতে ভাত খাব, আনফালে আমি কি কৰি আছোঁ চাওকচোন, ৰেলৰ আগত যি পজিশ্যন হয় সেয়া কৰিছোঁ। এইফালে নব আহি গ'ল, অলপ হাঁহি দিলোঁ সি আহি গ'ল কাৰণে, এইফালে দৰা ঘৰৰ মানুহখিনিক ভাত দিছে খাবলৈ। কৈ দিয়া লগতে মাংস বিলাইছোঁ, মাংস বিলাইছোঁ। চুলুটিকু দেখলো একবার, আমি এনেকে উঠো ভিডিও আরো হয়েছে বিটু বিটু এটা একটা অনুষ্ঠান লাগে, এটু একটা অনুষ্ঠান দে, এখন ডরার চিঠি নিলো বেখেন্দ্রতে দি থই দে, দেখ আপনি হ্যাঁ কইব, হ্যাঁ কই দে, ও বড় বড় নয় কইলো আমি এটা করলে বহুত কি ডরার লোক কিমান মান মানুষ হইব। এইফালে আমাৰ দৰা ঘৰৰ আলহী হয় বাইদেউজনী, বাইদেউজনীক বাই বাই দিবৰ কাৰণে ৰাস্তালৈকে আহি গ'লোঁ, এতিয়া দৰা ঘৰৰ মানুহখিনি যাব ওলাইছে। আনফালে আমাৰ মানুহটোৱে আৰু ধনঞ্জয়ে দিনে ৰাতি বহুত মানে লাগি আছেতো, সেইটো কাৰণে সিহঁতকো অলপমান পিছত ধৰি ৰাখিলোঁ। এয়া এতিয়া জোৰণ খাই আহি পাই গ'লোঁ, 4:00 বাজিল, দৰা ঘৰৰ মানুহ গ'ল, এতিয়াহে ওচৰৰ কাৰণে অলপ দেৰিকৈ গ'ল সিহঁতে, আৰু গুৱাহাটীৰ পৰা সেইজনে বাইক এজনী আহিছিলে, বাইকজনীক ৰখি আছিলে কাৰণে জোৰণ দিওঁতে অলপমান দেৰি হ'ল। ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম, মই মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই যাব। আৰু মোৰ এই ভিডিঅ'টো যদি ফেচবুক পেজত চাই আছে পেজটো সকলোৱে ফ'ল' কৰি দিব। নেক্সট এটা আৰু বিয়াৰে ভিডিঅ' ল'ম, মেহেন্দিৰ হ'ল আজি জোৰোণ, আৰু নেক্সট বিয়াৰ ভিডিঅ'টো আপলোড কৰিম অতি সোনকালে, বেছি দেৰি নকৰোঁ, ভিডিঅ'বোৰ আপলোড কৰোঁতে মোৰ বহুত দেৰি হৈ যায়। আজিলৈ ৰাখিছোঁ, বাই বাই, বাই বাই সকলোকে।